লোকসভাৰ নিৰ্বাচনৰ ফলাফললৈ মাজত মাত্ৰ এটা সপ্তাহ বাকী। সকলোৱে এতিয়া অপেক্ষা কৰিছে 4 জুনলৈ। অৱশ্যে এতিয়াও শেষ হোৱা নাই লোকসভাৰ নিৰ্বাচন। কিন্তু নিৰ্বাচন শেষ নহওঁতেই আৰু ফলাফল নোলাওঁতেই আৰম্ভ হৈছে কংগ্ৰেছৰ বোকা ছটিওৱাৰ খেল। ই ভি এম বিসংগতিক লৈ ফলাফল নাহোঁতেই সৰব হৈছে কংগ্ৰেছ। জ্যেষ্ঠ কংগ্ৰেছী নেতা কপিল সিবাল সৰব হ'ল ই ভি এম বিসংগতিক লৈ। আৰু কপিল সিবালৰ এই মন্তব্যক সমৰ্থন জনাই ভূপেন বৰাই ক'লে ই ভি এম বিসংগতি নহ'লে হেনো তেওঁলোকৰ আসন বাঢ়িব। অৰ্থাৎ ফলাফলৰ পূৰ্বেই ই ভি এমক দুখ দি গা এৰা দিলে ভূপেন বৰাই। শ্ৰীযুত কপিল সিবাল ডাঙৰীয়াই ই ভি এমৰ সম্পৰ্কত যিটো সন্দেহ ব্যক্ত কৰিছে, সেই সন্দেহক আধাৰ হিচাপে লৈ আমি ইতিমধ্যে আমাৰ কাউণ্টিং এজেণ্টসকলক প্ৰশিক্ষণ দিয়া আৰম্ভ কৰিছোঁ। আৰু যদি কপিল সিবাল ডাঙৰীয়াৰ সন্দেহটো উদ্ধত গৈ পেলাই এই নিৰ্বাচন প্ৰক্ৰিয়াটো সম্পূৰ্ণ হয়, তেতিয়াহ'লে আমি নিশ্চিতভাৱে আশাবাদী যে আগতকৈ অসমত চিটো বাঢ়িব আৰু ভোটো বাঢ়িব। অৱশ্যে আসন বাঢ়িব, ভোট বাঢ়িব, কিন্তু অসমত কিমানখন আসন পাব সেয়া হেনো এতিয়াই নকয় ভূপেন বৰাই। কিন্তু কিয় নকয় ভূপেন বৰাই? কাৰণ ভূপেন বৰাৰ ভৱিষ্যৎবাণী প্ৰায়ে মিছাই হয়। মই সংখ্যা কথাটো এইকাৰণেই কৈ দিব বিচৰা নাই যে আমাৰ দলৰ বিভিন্ন সমষ্টিৰ কৰ্মকৰ্তাসকলে বহু আশাবাদী হৈ আছে। সেইকাৰণে মোৰ গুৰিত যদিও এটা হিচাপ আছে, মই হিচাপটো ৰাজহুৱা কৰিব খোজা নাই, কিন্তু মই গোটেই কথাখিনিৰ পৰা এটা কথা ক'ব পাৰোঁ যে আমাৰ ছিট বাঢ়িব আৰু ভোট বাঢ়িব। নাই, যিখিনি কথা কৈছোঁ আজিলৈকে কোৱা কথা একো উদ্ধ কৰা নাই। কেৱল ভূপেন বৰাই নহয়, ই ভি এমৰ গণ্ডগোলৰ আশংকা কৰিলে বিৰোধী দলপতি দেৱব্ৰত শইকীয়াইও। ই ভি এম গণ্ডগোল নহ'লে হেনো কংগ্ৰেছৰ ফলাফল ভালেই হ'ব। অৰ্থাৎ 4 জুনৰ দিনা যদি কংগ্ৰেছৰ ফলাফল বেয়া হয় তেনেহ'লে সকলোৱে দুখ দিব ই ভি এমক। এইবাৰ দলৰ সম্ভাৱ্য ফলাফল লৈ যথেষ্ট আশাবাদী। যদিহে ই ভি এমত গণ্ডগোল নহয় তেতিয়াহ'লে যোৱাবাৰৰ 3খনতকৈ অধিক আসন আমি পোৱাটো নিশ্চিত। আৰু ই ভি এমত যাতে কোনো গণ্ডগোল নহয় তাৰ বাবে আমি যিমান পৰা যায় যত্নপৰ হৈছোঁ। সুপ্ৰিম কোৰ্ট বাৰ এছ'চিয়েশ্যনৰ সভাপতি কপিল সিবাল ডাঙৰীয়াই যোৱাকালি এটা পোষ্ট দিছে, প্ৰেছ কনফাৰেঞ্চ কৰিছে যে ই ভি এমটো বন্ধ কৰা সময়, খোলাৰ সময় এইবিলাক ঠিকে থাকিব লাগে। যদি সেইবিলাক টেম্পাৰিং হোৱা নাই তেতিয়াহ'লে নিশ্চিতভাৱে 3খনতকৈ অধিক আসন পাম। আৰু কংগ্ৰেছ নেতৃত্বৰ এই চালে বেৰে কোবোৱা মন্তব্য শুনি প্ৰশ্ন উত্থাপন কৰিলে ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতাই। ভূপেন বৰালৈ প্ৰশ্ন ভৱেশ কলিতাৰ, যদি ই ভি এম টেম্পৰিং সঁচা হয় তেনেহ'লে তেলেংগানা, হিমাচল আৰু কৰ্ণাটকত কংগ্ৰেছে ই ভি এম টেম্পৰিং কৰি জিকিছিল নেকি? আমাৰো সন্দেহ আছে কৰ্ণাটক, তেলেংগানা, হিমাচলত কংগ্ৰেছে ই ভি এমত কিবা খেলি মেলি কৰি জিতি গ'ল নেকি? তেতিয়াহ'লে মোৰ সন্দেহ হৈছে। এতিয়া ভূপেন বৰা ডাঙৰে যিখিনি কথা ক'লে আপোনালোকক বা সংবাদ মাধ্যমৰ জৰিয়তে যিটো ওলাইছে, ই ভি এমৰ প্ৰতি তেওঁলোকৰ এটা সন্দেহ আছে। মোৰো সন্দেহ আৱৰ্তত আছোঁ। কৰ্ণাটকত নিশ্চয় কিবা কৰিছিল, নহ'লে আমাৰ 50টা 40টা ভোটত আমাৰ কেন্দ্ৰবিলাক হাৰি যায়। 4 জুনত অসমত বিজেপি মিত্ৰজোঁটে 12খন আসন লাভ কৰিবই বুলি দাবী কৰিলে ৰাজ্যিক বিজেপিৰ সভাপতিগৰাকীয়ে। নিশ্চিতভাৱে আমি অসমৰ ক্ষেত্ৰত কৈছোঁ, অসম প্ৰদেশৰ ক্ষেত্ৰত আমাৰ 14খন আসনত আমি 12খন আসন পাবলৈ সক্ষম। 12খনেই কৈছোঁ আৰু, এতিয়া কংগ্ৰেছৰ ফুলত আমি কথা নকওঁ নহয়। বহুতখিনি ভাবিব লগা একো নাই। আমাৰ 14টা ছিটৰ ভিতৰত মই আজিৰ তাৰিখত ধৰি আছোঁ যে 12টা ছিট আমি জিকিম, ইয়াত কোনো সন্দেহ নাই। আৰু 1টা ছিট বাঢ়িবও পাৰে, এইটোহে মই ভাবি আছোঁ। ই ভি এমৰ প্ৰসংগক লৈ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিলে এ আই ইউ ডি এফে। মই নিজেও জিকিছোঁ, ই ভি এমত ভোট হৈ 3বাৰ 3বাৰ মই জিকিছোঁ। এতিয়া ভূপেন বৰাও এবাৰ MLA হৈছিল, তেখেতেও ই ভি এমৰ দ্বাৰাই জিকিছিল। গতিকে এতিয়া এইবাৰ তেলেংগানাত কংগ্ৰেছৰ চৰকাৰ হৈছে, কৰ্ণাটকত কংগ্ৰেছৰ চৰকাৰ হৈছে, তাতো ই ভি এম আছিল। যে জিকিলে মানে ই ভি এম ঠিক আছিল, হাৰিলে ই ভি এম ঠিক নাই, এই কথাটো কৈ দিয়া ঠিক নহয়। এতিয়া হে কংগ্ৰেছৰ দৰে আমি তেনেকৈ নকওঁ আৰু, যে জিকিলে ভাল, নিজিকিলে বেয়া, তেনেকৈ মই নকওঁ। আৰু ধুবুৰী আমি আশাবাদী নিশ্চিতভাৱে আমি জিকিম আৰু ভালদৰে আমি জিকিম ধুবুৰী। নগাঁও আৰু কৰিমগঞ্জতো আমি ভাল ফাইট দিছোঁ। ব্যুৰো ৰিপৰ্ট, নিউজ লাইভ।